Hello guys, welcome to Nagin Creatives Assam. আজি মই আপোনাক দেখুৱাম আপুনি আপোনাৰ ঘৰৰ পৰিয়ালৰ বা ফৰ এক্সাম্পল আপোনাৰ ককা আইতাৰ বা পেৰেণ্টছৰ পুৰণা ফটো কেনেকৈ আকৌ ৰিষ্ট'ৰ কৰিব পাৰিব বা ধুনীয়াকৈ বনাব পাৰিব। আমাৰ পুৰণা ফটোকেইটা কি হয়, আগতে ভাল পেপাৰ কোৱালিটি নাথাকে প্লাছ ভাল কেমেৰা নাছিলে বুলি অলপ ফটোটো ইমান ক্লিয়াৰিটি নাথাকে প্লাছ বেয়াও হৈ যায় মানে। ফৰ এক্সাম্পল মই আপোনাক দেখাই দিছোঁ, এনেকুৱা টাইপৰ আপোনাৰ ফটোটো হৈ যাব পাৰে, মানে আপোনাৰ মানুহটো ধৰি পাই আছে বাট স্ক্ৰেচ আহি গৈছে পেপাৰত বা ভাল ক্লিয়াৰিটি নাই। ইন শ্বৰ্ট যোনটো মই ক'ব খুজিছোঁ, চ' এইটো ফটো আপুনি ক্লিয়াৰকৈ বনাই ল'ব পাৰে। চ' কেনেকৈ বনাব পাৰে সেইটো আজি মই আপোনাক দেখুৱাম। অ'কে, চ' আমি এইখন ফটোৱে আপোনাক ৰিষ্ট'ৰ কৰি পেলাই দেখুৱাম। চ' কেনেকৈ কৰিম, একদম চিম্পল হয়। আজিকালি আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ আছে, AI। চ' AI ইউজ কৰি আপুনি বহুত ধুনীয়াকৈ আকৌ মানে এটা নতুন এটা জীৱন দিব পৰা টাইপ কৰিব পাৰিব। চ' আপুনি চাব পাৰে এইখন ফটোত একদম বহুত স্ক্ৰেচ হৈ গৈছে বা ফল্ডিং কৰাৰ কাৰণে এনেকুৱা টাইপৰ ফটো এখন আহিছে। চ' আপোনাৰ তাততো মানে আগৰ পুৰণা ফটোটো এনেকুৱাই হ'ব পাৰে। চ' আমি ফাৰ্ষ্টত কি কৰিম, আপোনাৰ মোবাইল বা লেপটপত আপুনি গুগল অ'পেন কৰি ল'ব। চ' গুগলত গৈ আপুনি চাৰ্চ কৰিব ChatGPT। চ' আমি ChatGPT অ'পেন কৰি ল'ম। চ' প্ৰথম লিংকটো আপুনি অ'পেন কৰিব। আপোনাৰ মোবাইলত যদি আপুনি এপ ডাউনলোড কৰিছে, এপতো অ'পেন কৰিব পাৰিব। চ' ChatGPTত মই ক্লিক কৰি দিছোঁ। এতিয়া আপুনি চাব পাৰে, এতিয়া চবতছে ফাৰ্ষ্টত আমি কি কৰিব লাগিব, অবভিয়াছলি এইখন ফটো আমি ফাৰ্ষ্টত আপলোড কৰিম। অ'কে, চ' এখন ফটো মই আপলোড কৰি দিওঁ। ইয়াত প্লাছ চিম্বল আছে, আপুনি প্লাছ চিম্বলত গৈ এড ফটোজ এণ্ড ফাইলছ, তাত গৈ পেলাই আপুনি এড কৰিব পাৰে। চ' অল্ড ফটো মই পেষ্ট কৰি দিছোঁ। এতিয়া আপুনি চাব পাৰে ফটোখন এড হৈ গৈছে। এতিয়া আমি এটা প্ৰম্পট দিব লাগিব। চ' প্ৰম্পটটো মই আপোনালোকৰ কাৰণে অলৰেডি ৰেডি কৰি দিছোঁ। চ' এতিয়া প্ৰম্পটটো কি হ'ব মই আপোনালোকক দেখুৱাই দিছোঁ। এইটো চাওক, এইটো হয় প্ৰম্পট। আপুনি স্ক্ৰীনশ্বট ল'ব পাৰে বা আপুনি ফটো ল'ব পাৰে, বেলেগ যদি মোবাইল আছে আপোনাৰ। এইটো প্ৰম্পট আমি তাত একজেক্টলি কপি পেষ্ট কৰি দিম। চ' প্ৰম্পট লিখাও এটা আপোনাৰ স্কিল হয়। আপুনি চাব পাৰে আল্ট্ৰা ক্লিন এণ্ড হাইপাৰ ডিটেইলড ৰেষ্ট'ৰেশ্যন এণ্ড কালাৰাইজেশ্যন অফ এন অল্ড হিষ্টৰিকেল ফটোগ্ৰাফ। ইন শ্বৰ্ট ইয়াত চব এক্সপ্লেইন কৰা আছে যে কেনেকুৱা হয় ফটোখন, আৰু ৰিমুভ ব্লাৰ, স্ক্ৰেচেছ, ষ্ট্ৰেইনছ, ডিছকালাৰেশ্যন গোটেইখিনি চব আমি ঠিক কৰিব দিছোঁ আৰু ইনহেঞ্চ কৰিব দিছোঁ ফটোটো নেচাৰেল টেক্সচাৰ্ছ লৈ পেলাই। এতিয়া আমাক এইটো আপোনাৰ যোনটো প্ৰম্পট হয় সেইটো আমি কপি কৰি ল'ম আৰু চিম্পলি আমি পেষ্ট কৰি দিম আপোনাৰ ChatGPTত। চ' ChatGPTত যাম, আমি ফটো অলৰেডি চিলেক্ট কৰা আছে। চ' আমি ইয়াত প্ৰম্পটটো পেষ্ট কৰি দিছোঁ। চ' হৈ গ'ল গাইজ। এতিয়া চিম্পলি একো কৰিব নালাগে, আপুনি চিম্পল এণ্টাৰ কৰি দিব। চ' আমি এণ্টাৰ কৰি দিম। এতিয়া ChatGPT আপোনাৰ ইমেজটো ক্ৰিয়েট কৰি আছে। এতিয়া আমি অলপ সময় ৰখিব লাগিব ৰিজাল্টটোৰ কাৰণে। চ' মই আপোনাক প্ৰম্পটটো যেতিয়ালৈকে ইমেজটো বনি আছে, আকৌ এবাৰ প্ৰম্পটটো মই আপোনাক দেখুৱাই দিছোঁ। এই প্ৰম্পটটো আপুনি যদি আপোনাৰ অল্ড ফটো ৰিষ্ট'ৰ কৰিব আছে, তেনে এই প্ৰম্পটটো আপুনি ইউজ কৰিব পাৰে। চ' আপুনি ফটো ক্লিক কৰিলে পিছত আপুনি চাই লিখিব পাৰে বা টেক্সটত কনভাৰ্ট কৰি ল'ব আপুনি। চ' আমাৰ ফটোটো এতিয়া ৰেডি হৈ আছে। চ' আউটপুটৰ কাৰণে মই একচুৱেলি এক্সাইটেড আছোঁ। চ' চাব বিচাৰোঁ যে কিমান ধুনীয়াকৈ ৰিষ্ট'ৰ কৰি দিয়ে। চ' তেনেকৈ আপুনি যেনেকুৱা ফটো হওক ৰিষ্ট'ৰ কৰিব পাৰে। চ' আমাৰ ফটোটো অলৰেডি ৰেডি হৈ গৈছে। এয়া চাওক গাইজ, আপুনি চাব পাৰে কিমান ধুনীয়াকৈ যোনখন ফটো আমাৰ ইমান স্ক্ৰেচেছ আছিলে, এইটো চাওক ইমান স্ক্ৰেচ আছিলে, সেইখন কিমান ধুনীয়াকৈ ChatGPT আপোনাৰ আকৌ বহুত মানে ক্লিন হিচাপে আনি দিছে আৰু ৰিষ্ট'ৰ হৈ গৈছে ইন শ্বৰ্ট। আপুনি দেখিলেনে? চ' তেনেকৈ আপুনি ফটোজ আৰু ৰিষ্ট'ৰ কৰিব পাৰে। চ' আই হোপ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে। চ' সেয়াই ফ'ল' কৰি দিব আৰু লগ পাম নেক্সট ভিডিঅ'ত। চ' থেংক ইউ ভেৰি মাছ।